Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি এটা নতুন ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে জিংকোভিট টেবলেট, আৰু এই জিংকোভিট টেবলেট কি অসুবিধা হ'লে খাব পাৰিব, তাৰ বেনিফিট কি, ডোজ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, কোম্পানী কি, প্ৰাইচ কিমান, গোটেইখিনি মই বিথংভাৱে আলোচনা কৰিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই সদায় সৎ আৰু ৰিয়েল কথাখিনি লৈ আহোঁ আৰু ভাল ভাল কোম্পানীৰ ৰিভিউ দিওঁ। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এচেঞ্চিয়েল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, জিংকোভিট টেবলেট মাল্টিভিটামিন মাল্টিমিনাৰেল হয়। মাল্টিভিটামিন মাল্টিমিনাৰেল মাৰ্কেটত বহুতো কোম্পানীৰ আছে, কিন্তু সকলো একে কম্পজিশ্যনৰ নহয়, সকলো একে নহয়। বেলেগ বেলেগ কোম্পানীৰ বেলেগ বেলেগ মাল্টিভিটামিনত বেলেগ বেলেগ কম্পজিশ্যন দিয়া হৈছে। এই জিংকোভিটত কি কম্পজিশ্যন দিয়া হৈছে মই আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে স্পষ্টকৈ দেখি আছে ভিটামিন চি, ভিটামিন B3, ভিটামিন ই, জিংক, মেগনেছিয়াম, ভিটামিন B5, ভিটামিন B2, তাৰপিছত ভিটামিন B1, ভিটামিন B6, ভিটামিন A, ফলিক এচিড, আয়োডিন, বায়োটিন, কপাৰ, সেলিনিয়াম, কৰ্নিয়াম, ভিটামিন D3, ভিটামিন B12। বন্ধু বান্ধৱীসকল, কি অসুবিধা হ'লে এই ঔষধটো খাব পাৰিব, ইয়াৰ আগতে ৰিকুৱেষ্ট কৰি আছোঁ, যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। আৰু যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে, আৰু কিবা বুজিবলগীয়া থাকিলে কমেণ্ট বক্সত জনাব, মই বুজাই দিম। আৰু বেছিকৈ আপোনাৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। বন্ধু বান্ধৱীসকল, এই জিংকোভিট টেবলেট ঔষধ হিচাপে ব্যৱহাৰ কৰা নহয়। ইয়াত লিখা আছে স্পষ্টকৈ নট ফৰ মেডিচিনেল ইউজ। ঔষধ হিচাপে ব্যৱহাৰ কৰা নহয়, হেল্থ ছাপ্লিমেণ্ট হিচাপে ব্যৱহাৰ কৰা হয়, ডায়েটেৰী ছাপ্লিমেণ্ট হিচাপে ব্যৱহাৰ কৰা হয়। যিকোনো কাৰণত দুৰ্বলতা অনুভৱ কৰি আছে, শোৱাৰ পৰা উঠিলে মূৰ ঘূৰণি হয়, শৰীৰটো দুৰ্বল লাগে, কাম কৰোঁতে ভাল নালাগে, ভাগৰ লাগে, এলেহুৱা লাগে, ইচ্ছা নাযায় কাম কৰোঁতে, তেনেকুৱা কণ্ডিশ্যনত এই জিংকোভিট টেবলেট খাব পাৰিব। যিসকল ব্যক্তিৰ শোৱাৰ পৰা উঠিলে মূৰ ঘূৰণি হয়, ভৰিবিলাকত কামুৰি থাকে, হাতবিলাকত কামুৰি থাকে, শৰীৰত দুৰ্বল থাকে আৰু শৰীৰত কামুৰি থাকে, বিষ কৰে, তেনেকুৱা কণ্ডিশ্যনতো জিংকোভিট টেবলেট খাব পাৰিব। যিসকল ব্যক্তিৰ চুলি সৰি আছে সেইসকল ব্যক্তিও খাব পাৰিব। যিসকল ব্যক্তি ব্যস্ততাৰ মাজত চাকৰিৰ কাৰণে হওক গোটেই দিন কাম কৰিবলগীয়া হয়, মগজুত ষ্ট্ৰেছ বেছি লয়, তেনেকুৱা কণ্ডিশ্যনতো এই জিংকোভিট টেবলেট খাব পাৰিব। যিসকল ব্যক্তিৰ ব্যস্ততাৰ মাজত সময়মতে খাব নোৱাৰে, টোপনি ভালকৈ নহয়, শৰীৰটো দুৰ্বল অনুভৱ কৰি আছে, তেনেকুৱা কণ্ডিশ্যনতো খাব পাৰিব। যিসকল ব্যক্তিৰ বেমাৰত ভুগি আছে, ধৰি লওক জ্বৰত ভুগি আছে বা ডায়েৰিয়া বা ডিচেণ্ট্ৰি বা যিকোনো বেমাৰত ভুগি আছিলে, বেমাৰটো ভাল হৈ গ'ল কিন্তু দুৰ্বলতা অনুভৱ কৰি আছে, অৰ্থাৎ আফটাৰ ইলনেছ, অৰ্থাৎ বেমাৰৰ পিছত সাধাৰণ দুৰ্বলতাৰ কাৰণেও জিংকোভিট টেবলেট খাব পাৰিব। বন্ধু বান্ধৱীসকল, ইয়াত ভিটামিন চি দিয়া আছে, যি ভিটামিন চিয়ে ছালৰ কাম কৰে, ভিটামিন ই আছে যি চুলিৰ কাৰণে ভাল, ছালৰ কাৰণে ভাল, আৰু জিংক আছে যি ইমিউনিটি শক্তি বঢ়ায় আৰু শৰীৰৰ দুৰ্বলতা আঁতৰায়। তাৰপিছত ভিটামিন এ আছে যি চকুৰ কাৰণে ভাল, চকুৰ সমস্যা দূৰ কৰে আৰু ছালৰ কাৰণেও ভাল। তাৰপিছত ভিটামিন D3 আছে যি ইমিউনিটি শক্তি বঢ়ায়, যি ছানলাইটৰ পৰা আমি ভিটামিন D3 পাওঁ। আমি প্ৰায় সকলো ব্যক্তি কাম কাজৰ মাজত, চাকৰিৰ মাজত আমি ঘৰত কাম কৰিবলগীয়া হয়, ৰ'দত যাব নোৱাৰোঁ, সেয়ে ভিটামিন D3 ডেফিচিয়েঞ্চি হয়। এই জিংকোভিট টেবলেটত ভিটামিন D3 দিয়া আছে। ভিটামিন B12 যি নাৰ্ভৰ সমস্যাও আঁতৰায় আৰু নাৰ্ভবিলাকক শক্তিশালী কৰে আৰু দুৰ্বলতা আঁতৰায়। ইয়াত বায়োটিন দিয়া আছে, চুলিৰ ভাল ভিটামিন বুলি ক'ব পাৰোঁ। চুলি সৰা, অতিৰিক্ত চুলি যিসকলৰ সৰে সেইসকলৰ কাৰণেও এই জিংকোভিট টেবলেট খাব পাৰিব আৰু ভাল ৰিজাল্ট। আৰু এই ঔষধটো খোৱাৰ পিছত কি ছাইড ইফেক্ট হ'ব পাৰে, এই ঔষধটো খোৱাৰ পিছত বিশেষ কোনো ছাইড ইফেক্ট নহয়, ক্ষতি নহয় আৰু পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই, যিকোনো ব্যক্তিয়ে খাব পাৰিব। কেতিয়াবা এই টেবলেটটো খোৱাৰ পিছত গেছ হ'ব পাৰে বা এচিডিটি হ'ব পাৰে, বেলেগ কোনো অসুবিধা দেখা নাযায়। আৰু যিসকল ব্যক্তিৰ আগত ভিটামিন খোৱাৰ পিছত এলাৰ্জি হৈছে বা শৰীৰত খজুৱতি হৈছে, তেনেকুৱা যদি কণ্ডিশ্যন হয়, এই জিংকোভিট টেবলেট নাখাব, এজন চিকিৎসকৰ পৰামৰ্শ কৰি খাব। জিংকোভিট টেবলেট খোৱাৰ নিয়মটো কেনেকুৱা, 20 বছৰৰ ওপৰত হ'লে এই টেবলেটটো ডেইলি এটাকৈ 1 মাহ কণ্টিনিউ খাব পাৰিব। খোৱাৰ পিছে
নিশ্চয় বুজি পাইছে এই জিংকোভিট টেবলেট বহুত ভাল কোম্পানী এপেক্স ফাৰ্মাচিউটিকেলে বনাইছে আপোনালোকে দেখি আছে বহুত পুৰণা কোম্পানী আৰু ভাল কোম্পানী আৰু এই টেবলেটটো এটা ষ্ট্ৰিপত আপোনাৰ 15টা টেবলেট থাকে আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখি আছে আৰু 15টা টেবলেটৰ দাম 105 টকা নিশ্চয় বুজি পাইছে জিংকোভিট টেবলেটৰ ৰিভিউ এইখিনি আশা কৰোঁ আপোনালোকৰ মোৰ ভিডিঅ' ভাল লাগিছে যদি মোৰ ভিডিঅ' ভাল লাগে আকৌ ৰিকুৱেষ্ট কৰিছোঁ মোৰ চেনেল যদি সাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব আৰু যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু বেছি বেছিকৈ শ্বেয়াৰ কৰিব সকলো ভালে থাকক ধন্যবাদ